গোন্ধ বহুত ধুনীয়া আহিছে নেকি আৰু সেইটো কাৰণে চাগে এনেকৈ সোমাই থাকিলে নেকি পেটটো কিন্তু মই শুনো বহুতৰে বহুত ভোক লাগে গৰম পানী দি দিছোঁ এতিয়া নমস্কাৰ নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি ঘৰৰ পৰা আহিলোঁ কাইলৈ আকৌ যাম আজি আহিলোঁ মানে আজি ভাইটি আহিলে সেইকাৰণে মা থাকিব পাৰিব যে সেইটো কাৰণে আজি ঘৰলৈ আহিলোঁ কাইলৈ আকৌ ৰাতিপুৱাই যাব লাগিব কাইলৈ এওঁ অফিচলৈ যাব যে এওঁৰ লগতে কাইলৈ গুচি যাম ৰাতিপুৱা তাকে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আজি মই বনাবলৈ গৈছোঁ গাহৰি ধুনীয়া এটা ৰেচিপি গাহৰি বনাম গুটি আলু তিল আৰু ঔটেঙাৰ লগত আপোনালোকে সকলোখিনি চাই যাব বিৰাট ভাল হ'ব আৰু এটা কথা জনাই থওঁ অকণমান দিনৰ আগতে যে আমাৰ ঘৰত সকাম হৈছিলে তাকে চিলিণ্ডাৰ থাকি গ'ল মানে মায়ে এওঁৱে কৈ থাকে কিবা বনাবাচোন কিবা বনাবা চিলিণ্ডাৰটো শেষ কৰি দিবা তাকে আজি ভাবিছোঁ বাহিৰৰ ষ্ট'ভতে আজি গাহৰিটো বনাম আপোনালোকক দেখাই যাম আৰু বনাম আজি চজিনা সৰিয়হৰ লগত আপোনালোকে কোনে কোনে খাইছে বাৰু সৰিয়হৰ লগত চজিনা বনাম তাৰপিছতে সেয়াই আৰু আপোনালোকক দেখাই গৈ থাকিম এওঁ সৰিয়হ পিচিছে এইয়া এইফালে এওঁ সৰিয়হ পিচি আছে আপোনালোকে বাৰু কথা এটা গম পায়নে পটা আৰু মিক্সি নাথাকিলেও এনেদৰে চপিং বৰ্ড এখনতো সৰিয়হ পিচিব পাৰি খালি সৰিয়হখিনি কেইঘণ্টামানৰ কাৰণে তিয়াই থ'ব লাগে আগতীয়াকৈ এইফালে চজিনা বনালোৱে মানে এইফালে এয়া পাতি দিছোঁ সৰিয়হ বিলাহী অকণমান দিছোঁ বহুত দেৰি ভাজিলোঁ এতিয়া তাকে তাতে পানী দি দিছোঁ অকণমান সিজক আৰু অকণমান এতিয়া ঢাকি দিম তাৰপিছতে এইফালে এয়া অসমীয়া আলু কাটি থৈ দিছোঁ এয়া চজিনা মায়ে চব কাটি থৈ দিছে ভালকৈ এতিয়া বনাম এইফালে বনাই আছোঁ কোমোৰা আৰু মাছ মাছ দিলোঁ মাছটো অকণ সোনকালে দি দিলে ভাল তেতিয়া মাছৰ মানে কোমোৰাৰ ৰসটো মাছত সোমাই যায় সেই এইটো কাৰণে সোনকালে দি দিলোঁ কোমোৰা সিজাই নাই পিছে এতিয়ালৈকে এইখিনি ঢাকি থৈ দিম এতিয়া ইয়াত দি দিম চজিনাখিনি আলুৱে চজিনাই একেলগে দি দিম লাহে লাহে সিজি থাকিব আৰু এইখিনিতে মই কথা এটা জনাই থওঁ যিসকলৰ প্ৰেচাব সম্পৰ্কীয় সমস্যা আছে তেওঁলোকে কিন্তু চজিনা খাবই বিৰাট ভাল চজিনা সেই ৰোগসমূহৰ কাৰণে তাৰপিছতে দিম এই চজিনাখিনি আপোনালোকে বাৰু চজিনা কিহৰ কিহৰ লগত খাইছে আমাৰ ঘৰত বনোৱা হয় সান্দহৰ লগত সান্দহৰ লগত বনাওঁ আৰু এনেদৰে সৰিয়হ দি বনোৱা হয় তাৰপাছতে যেনেকৈ চিম্পলকৈ আলু বিলাহী তেনেকৈও বনোৱা হয় আৰু এইফালে ভাতৰ কাৰণে চাউল মানে পানী পাতি দিছোঁ উতলিছে এইফালে মাছৰ এয়া তাৰপাছতে অলপ ভাজি ল'লোঁ ভজাৰ পাছতে এয়া গৰম পানী দি দিছোঁ এতিয়া উতলিবলৈ দিম ভালদৰে কাৰণ আলু সিজাই নাই নহয় আলু সিজিব একেলগে চজিনাও সিজিব ধুনীয়াকৈ ৰসাল হৈ যাব গোটেই ভাজিখন এতিয়া লাহে লাহে গেছটো মিডিয়াম কৰি থৈ দিম সিজি থাকিব আৰু লাহে লাহে ঢাকি থৈ দিম আপোনালোককতো কৈছিলোৱে আজি বাহিৰৰ চিলিণ্ডাৰ ষ্ট'ভত বনাম বুলি তাকে তেওঁ সেইবিলাক ফিটিং কৰি আছে তেওঁ এইখিনি কাম কৰে মানে মই ভিতৰৰ যোগাৰখিনি কৰি লওঁগৈ মইতো এইফালে চব যোগাৰ কৰিয়ে থৈছোঁ এতিয়া গেছ কেতিয়া ফিটিং হয় নাজানিছোঁ আৰু হৈছেনে হৈ গ'ল কেৰাহী গৰম হৈ গ'ল ইয়াতে দিম মাংসৰ তেলখিনি বাছি দিম কি অঁ থৈ দিয়ক তলতে তেল নিদো তেল নিদিওঁ আমাৰ ঘৰত গাহৰি বনোৱা কেৰাহীখন বেলেগকৈ ৰখা হয় আপোনালোকৰ কাৰ কাৰ ঘৰত বাৰু এনেকৈ গাহৰি বনাবলৈ বুলি বেলেগ কেৰাহী ৰাখিছে মোক জনাব দেই অঁ তুমি ইয়াৰ পৰা নোযোৱা নি
পুরা তেল ওলাই গেল দেখিছেনে আৰু ওলাব কিন্তু এইখিনিতে আমি এটা দিম পিঁয়াজ তারপরে দিম বিলাহি দিম আৰু এই বিশ্বাস কৰক জলকীয়া তিনটা দিছো এও মানে এবাৰ এনেকুৱা ধৰণৰ জলকীয়া আনিলে নহয় এটা জলকীয়া দিলে মই ইমান জলকীয়া খাব পৰা জনিয়ে জলকীয়া খাব নোৱাৰো মানে ইমানেই পুৰে বা মানে ভাল নালাগে বেছি পুৰি যায় মানে আদা নহৰু গুটি আলু এওঁ ধুই দিলে এতিয়া মই তিলখিনি আনিলো ৰ'ব তিল এমুঠি দিছোঁ এনেকৈ এমুঠি হৈছে নিমখ জোখমতে আৰু অলপ লাগিব আমাৰ মাংস আছে আধা কেজি হৈ যাব এতিয়া দি দিম আলুখিনি আলু দিলো আলু দিয়া এনেকৈ অকণমান লৰোৱাৰ পাছতে মাংসখিনি দিয়ে দিম এতিয়া দুইখিনি একেলগে লাহে লাহে সিজি থাকিব এতিয়া দিম এইখিনি মাংস এতিয়া লৰাই দিম আৰু এইখিনি লাহে লাহে সিজি থাকিব এইখিনি আধা সিজোতে দিম ঔটেঙা ইয়াতে দেখিছে নহয় মই হালধি নাই দিয়া এতিয়া ধুনীয়াকৈ গুটি আলুৰ ছিজন চলিয়ে আছে তিলনো কি বজাৰত পায় আপোনালোকে আনি ভালদৰে খুন্দি ল'ব ধুনীয়াকৈ এনেদৰে বনাই খাই চাব তাৰপাছত গম পাব কিমান ভাল লাগে টেষ্টটো এতিয়া চাব দেই তেল কিমান যে তেল ওলাইছে নহয় মানে এইয়া চাওক তেল দেখিছেনে আমি যদি ইয়াত আৰু তেল দি দিলোঁহেঁতেন নি এক্সট্ৰা যদি তেল দিলোঁহেঁতেন তেতিয়াহ'লে কিমান তেল খালোহেঁতেন বাৰু আমি চাওকচোন এইখিনি তেল এতিয়া ইয়াতে দিম আধা হৈ আছে ইয়াতে দিম এতিয়া এয়া থেতেলিয়াই লোৱা ঔটেঙা এওঁ থেতেলিয়াই দিছে বেলেগ মচলা একো নিদিওঁ দেই এটা কথা জানে আমি যেতিয়া গাহৰি বনাওঁ তেতিয়া এক্সট্ৰা তেল দিবৰ কোনো দৰকাৰেই নাই গাহৰি নিজৰে তেল ইমান থাকে সেইকাৰণে আপোনালোকে কি কৰিব গাহৰি চৰ্বি কেইপিচমান বাচি ল'ব শুকান কেৰাহী এখনত গৰম কৰি পেলাই ঢাকন মাৰি থৈ দিব দেখিব ইমানেই তেল ওলাইছে নহয় আৰু যে বেলেগকৈ তেল দিয়াৰ কোনো দৰকাৰেই নাথাকে মই যে আপোনালোকক দেখাইছিলোঁ ঠিক তেনেকৈয়ে এইয়া মই এনেকৈ বনাই আছোঁ এইফালে বনাই আছোঁ এইখিনিতে ভাবিলোঁ দুটামান কথা পাতি থওঁ মোক কোনোবাই কোনোবাই লগ পালে কয় পল্লৱী মানে ল'ৰা হোৱাৰ পাছত কেনেকৈ এনেকৈ ক্ষীণ হৈ আছ এনেকৈ সোধে মানে কোনোবাই কোনোবাই কেনেকৈ ফিট কেনেকৈ হৈ আছ ফিট নহয় আৰু ফিট বুলি ক'ব নোৱাৰি কিন্তু ক্ষীণ মানে কি মই জন্মৰ পৰাই এনেকুৱাই আৰু বিশেষকৈ মোৰ দেউতাৰ পৰা আহিলে মোৰ দেউতা বিৰাট ক্ষীণ আছিলে মানে সেইটো কাৰণে চাগে জেনেটিকেলি মই এনেকুৱাই হৈ থাকিলোঁ এতিয়া লয় জন্ম হোৱাৰ পাছত আচলতে মানুহবিলাকে মই মন কৰিছোঁ ছোৱালীবিলাকে কি কৰে ল'ৰা ছোৱালী জন্ম হোৱাৰ পাছত গাখীৰ খুৱাই থাকে যে খুব ভোক লাগে আৰু ভোক লাগিলে মানে সৰহ সৰহকৈ খাই দিয়ে ময়ো খাওঁ দেই সৰহ সৰহকৈ কিন্তু মোৰ এটা কথা ভাল হ'ল মানে যেতিয়া মই হস্পিটেলত আছিলোঁ হস্পিটেলত মই চাৰিদিন আছিলোঁ নেকি লয় জন্ম হওঁতে চাৰিদিন থাকোঁতে কি হ'ল নাজানো ই জন্ম হোৱাৰ পাছতে মোৰ ভোক মৰি থাকিলোঁ মোৰ মানে একো ভোক নালাগে খালি পিয়াহ লাগে আৰু পানী খাওঁ আৰু কিবাকিবি দিছিলে যে অ' আৰ এছ এনেকৈ কিবাকিবি খাই থাকোঁ কিন্তু মোৰ ভাতৰ ভোক একেবাৰে নালাগিলে মানে মই ভাত নাখালোঁ ঘৰলৈ আহিলোঁ চাৰিদিনৰ পাছতো মোৰ ভোক নাই মানে এনেই কিবাকিবি খাওঁ আৰু বিস্কিট
কিবা কিবি যে দিয়ে হস্পিটেলৰ পৰা যি দিছিলে সেয়া খাইছিলোঁ। মই বেলেগকৈ মানে ভাত মই নাখাওঁ, মানে মোৰ ভোকেই নালাগে, মই খাম কেলে এনেকুৱা, মানে মগু দাইল খাইছিলোঁ এনেকৈ আৰু। সেইটো কাৰণে চাগে এনেকৈ সোমাই থাকিলে নেকি পেটটো। কিন্তু মই শুনো বহুতৰ বহুত ভোক লাগে, ৰুটিলৈকে খাই দিয়ে কিছুমানে। সেইকাৰণে সেইখিনি সময়ত যদি অকণমান কণ্ট্ৰল কৰিব পাৰে তেতিয়া পেট চেটবিলাক অলপ সোমাই থাকে আৰু বুলি মই ভাবোঁ। মই বাৰু নিজে তেনেকুৱা ধৰণৰ নাপালোঁ, মোৰ আকৌ কি হ'ল নাজানো, নকলোৱে ন আপোনালোকক, ভোকেই নলগা হৈ গ'ল, ভোক চোক নাই, মুঠতে খাবলৈ মন নাযায়, পানী পিয়াহ লাগে। মগু দাইল খাইছিলোঁ, বিস্কিট এনেকৈ কিবা কিবি খায়ে মই আছিলোঁ। খালি ঘৰলৈ অহাৰ পিছতে লাহেকৈ খিচিৰি এইবিলাক খাওঁ আৰু। এতিয়াতো মোৰ বিৰাট ভোক লাগে, মই গোটেইকেইটা টাইম ভাতেই খাওঁ, একদম সৰহ সৰহকৈ খাওঁ। কিন্তু সেয়াই আৰু, শকত নোহোৱা কথাটো সেয়াই, মানে দেউতাখিন আছিলে যে দেউতাৰ পৰাই আহিলে চাগে, সেইকাৰণে সেইখিনিয়ে আৰু। মই চাগে বুঢ়ীলৈকে সেইখিনিয়ে হৈ থাকিম নেকি, শকত হ'বলৈ মন যায় কিন্তু দেই, উপায় নাই কি ক'ব, ৰ'ব এইফালে ভাজিখন চাই লওঁ। আৰু বহুতে ভাবে মই য়োগা কৰোঁ, আগতে কৰিছিলোঁ বাৰু, এতিয়া যে সময় নাই দেই। গোন্ধ বহুত ধুনীয়া আহিছে। ভাজিখন প্ৰায়ে হৈছেগৈ, ঔটেঙাও সিজিছে, খাই বৈ আহিলোঁ, শান্তিয়ে নাপালোঁ খাই। এটা ইমান পেপে পেপে কৰিলে, কেলৈ পেপে কৰিছিলা, ইমান আমনি কৰিলে। এতিয়া খোৱাবলৈ লৈ আহিছোঁ, আপোনালোকে ৰেচিপিটো ট্ৰাই কৰিব। বিয়াত ভাজা কেনেকুৱা আছিলে খাবলৈ কৈ দিয়ক পাছফালৰ পৰা। বহুত ভাল হৈছিলে, আমি আগতেও খাইছোঁ নহয়, সেইকাৰণে আপোনালোকে ট্ৰাই কৰিব আৰু মোক জনাব। এয়া খুৱাই দিওঁ, ইমান আমনি কৰিলে আজি। ঠিক আছে, তেতিয়াহ'লে আকৌ লগ পাম পাছত নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈ ভালে থাকক। বাবাই বাবাই কোৱা, বাবাই কৈ দিয়া। ঐ কেনেকৈ ঘূৰে, 360 ডিগ্ৰীত ঘূৰে ই, 360 ডিগ্ৰী। বাবাই কোৱা, ঠিক আছে।